নমস্কাৰ মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ আজি মই ৰাতিপুৱা আগতে ৰাতিপুৱা উঠিছোঁ মানে অলপ দেৰি হৈছে দিয়ক উঠি পেলাই গা পা ধুই মন্দিৰৰ কাম চাম কৰিলোঁ কৰি কিন্তু ভাত আঞ্জা বনাব দিছোঁ এতিয়া ভাত আঞ্জা ভাতখিনি হৈছে আৰু এতিয়া মই এই ভাজা অলপ বনাইছোঁ পটল আৰু আলু ভাজা এই আলুৱে ভাজিছোঁ ইয়াতে মূগৰ দালি বইল কৰিছোঁ আৰু এক যি বস্তু আজি খাম ৰ'ব এই কচু ক'লা কচু ক'লা কচুটো ভালেই তেজৰ কাৰণে কিন্তু মই মাজে মাজে খাওঁ দিয়কচোন এতিয়া এই ক'লা কচু ঘৰৰ বাৰীৰ পৰা আনিছে এই ৰ'দত ধুই পেলাই ধুই ৰ'দত দিছোঁ দি এতিয়া মই চেণ্টাইফালে ভাজি ল'ম ৰ'ব এনে লগত বুটলি ভালেই হ'লে বুট নাই দিয়কচোন এনেকৈয়ে ভাজি খাম সেই চাই থাকিব মই এতিয়া ভিডিঅ' দিয়া সিমান সময় নাপাওঁ দিয়ক সময় নাপাওঁ কাৰণে আৰু ভিডিঅ' এনেকৈ দিব পাৰে নাই মাজে মাজে যিখিনি সুবিধা সময় পাওঁ সেইখিনিতে দি আপোনালোকে চাই যাব এতিয়া মই সেই দালিখিনি তেল দি লওঁ ৰ'ব এই বইল দালিখিনি তেল দিওঁতে তেল দিলোঁ শুকান জলকীয়া দিছোঁ আৰু অলপ পাঁচফোৰণ দিওঁ ৰ'ব আজি মই পিঁয়াজ নাখাওঁ পিঁয়াজ নেদাওঁ আজি শনিবাৰ নিৰামিষ তাতে অলপ পাঁচফোৰণ দি ল'লোঁ বলটো ভাল ল'ব কাৰণে ভাল লাগে এই বইল দালিখিনি এতিয়া মই এইখিনি দালি ইয়াতে ঢালি দিম তেলি মাৰিম আপনার কি বলে কম এটা লেনমারা বলে কাজকরণ দিল এটা ধুমিয়া গম হলে বই দালি দালি কিন্তু এটা লেন মারি লাগত দালি কিন্তু বজাৰত গ'লোঁ কিন্তু আমাৰ ঘৰত কিয় ইমান নালাগে চাবচোন আমাৰ জ্বলা কদে জ্বালা পুলি ৰুইছোঁ কিন্তু এটা পুলিটো তাৰমানে কৰফেলা নাই কিন্তু বজাৰত চাওকচোন কি ধুম ধুম কৰা পাঁচটা চিটামান আনিছিলোঁ খালোঁ ইমান মৰম লাগে তাৰমানে আৰু বহুত জ্বলা তাৰমানে এতিয়া দেখাত ডাঙৰ যেনাই মানে জ্বলাও আছে কটেজ্বলা এতিয়া দেখা পায়েই তাৰমানে মোৰ বিৰাট ভাল লাগিল আনিলোঁ পাঁচটা বনাইছোঁ আনি পেলাই খালোঁ দুটা আৰু এই তিনিটা আছে এই তিনিটা আছে ৰ'ব আমাৰ সিহঁতে গছত গছত পুলি সেই গছৰ পুলি ৰুইছোঁ কৰ্দে জ্বলাৰ পুলি কিনি আনি পেলাই চাইটা ৰুলিকে হ'ব নালাগে একবাৰেই কেৱল লাগিছিল দিয়ক বহুত লাগিছিল কৰ্দে জ্বলা বেচিছোঁ খাইছোঁ কিন্তু তাৰে পিছত এটা জ্বলাও নাই ঘৰত ডাইনি আইনা ডাইনি পারা এই খাম তে বাজারে যাতে মূর কারণেও আনিলতের কারণেও এখন আনছিল কবস কারণ সেই পাত বা দাগখানি আনলে তার হি না তলি একটা কিমান ভাল লাগছে কব এখন সঞ্জি না এই কালাৰটো কিন্তু মোট কালার বহুত বহু পছন্দ লাগছে সেই কারণে মানে এখানে দিলো আর বগা আৰু বগাত বেলেগ বেলে আছে কিন্তু এতে এটা কথা গরম বস্তু একদম ডাইৰেক্ট গরম বাচন বা কিবা দিবা নি নহলে গোটেই একদম হে হৈ যাব তো পুড়ি হেরি হৈ যাব পুৰি যাব বস্তু গরম একেখানো আনি পেলাই ইয়াতে সেনেকৈ পাতি দিছোঁ কিন্তু একেখন বহুত সেই তাৰমানে এখনৰ কথা নাই এখন একদম ডাঠ তাৰমানে এইখন আমাৰ কাঠৰ ডাইনিংখানা এটো এই পাৰি দিছোঁ তথাপিও এখন তাৰমানে বিৰাট ডাঠাইছিল এখন ডাইনিঙৰ তথাপিও মই গৰম বস্তু অলপ মাজে মাজে থোৱা পৰিয়েই তথাপিও বেয়া হোৱা নাই দিয়কচোন আমার মানুষের পরে তার ইনভার্টারের ব্যাটারি আজি ধরকসন দহ সনের পর দশ নয় পনেরো সনের পরে আমার এটা ঘর যেইটাই বানিছ গৈছিল ইনভাৰ্টাৰ লোৱা গেছিল তাৰপিছত আজি অত বছৰে গেল বদলা গেছে তারপিছ ব্যাটারি বদলা নাছিলোঁ বেটাৰীটো এতিয়া তাৰমানে লাইন গেলে একো কামেই নকরি যেটা কাম নক এই গরমটা ঠেকা লই রাখুন তারপর এই ব্যাটারিট দি ফেলে আমি কি করল এটা নতুন আনিল এই সাড়ে তিন হাজার নাকি দিছি পুরান ব্যাটারিট আর দশ হাজার অর্থাৎ সাড়ে তেরো হাজার টাকার ব্যাটারিট হয়েছে নতুন ব্যাটারি এটা গেল লাল আজ তিনদিন হল এই আনি ফেলে গেল এতিয়া কিন্তু আৰু লাইনটো গেলিয়েও চাৰ্জ লৈ বা ভাল কিন্তু এইটোও নতুন দিয়কচোন আগতটো নহয় আমি ভিতৰতো একাপাৰৰ ভিতৰত আছে নতুন বেটাৰীটো লগাই গ'লে কাৰো কষ্টও খাব নোৱাৰি ৰ গৰমত ইমান গৰম কিমান ৰাতি বৰষুণ আজি চাৰিটা চাৰে তিনিটামান বজাৰ পৰা নে কি বৰষুণ বেছি এতিয়া কিমান দূৰত বেছি চোতালত থেকপা নৰা হৈছে তাৰমানে সিমান দূৰত আৰু দেওতাৰ মহিমা বুজিব নোৱাৰি কেংকে বৰষুণ দিয়ে তাৰমানে কেংকে বতাহ দিয়ে পট কৰি ভয়ে লাগি যায় আৰু পট কৰি ৰ'দো এতিয়া ৰাতিপুৱাৰ পৰাই ৰ'দ আজি কচুদিনা কাটো ৰ'ব নহ'লে ভাত ভাব নহয় এতিয়া ভাত খোৱা মানুহ আমি বাবু আৰু আমি দুটা মন্দিৰত যোৱা বুলি ক'লে ধুন খাই আহিব এতিয়া ভাত খাইনে নাখাব এতিয়া নাই অলপ দেৰি হ'বগৈ বাবু খাব ৰ'দ দিছে বহুত দিছে আৰু ফেনখন নিদিলে থাকিবই নোৱাৰি তাৰমানে ফেনখন অনাবোৰত ফেনখন লাগেই ইমান গৰম গৰমটো সহ্য কৰিবই নোৱাৰিছে চাওকচোন হাতত কচুৰ চেক কেৰাই চেকে এইকেইটা হ'ল মই কচু আগচৰিয়া হৈছে সৰু চৰিয়াতে দি এতিয়া ক'ৰবাত নিদিব একদম কচু গুটি চেক বানো এতিয়া মই কাজি টেঙাই দি চেকখিনি গুচাওঁ কাজি টেঙা বা সুঠি টেঙা লৈ পেলাই হাতখন ধুনীয়া কৰি ঘূৰি দিলে কট কৰি যাব শেষ হৈ যাব কাটা কেনেকৈ চেক বান্ধে কচু গুটলি ক'ব কিবা হাতত যদি এই কচু কচু কাটাতে চেক লাগে তাৰপৰা ডাইৰেক্ট আপোনালোকে সেই টেঙা এবিধ ঘুই দিব সুঠি টেঙা হওক কাজি টেঙা যি থাকে এই চাওকচোন মোৰ হাতখনত ধুনীয়া কৰি ৰং গেল কলাৰ দাগটো গুচি গ'ল কচুৰ দাগটো এই দাগ লাগিলেই টেঙা ধুই দি দিয়ে আপোনালোকক যাব পট কৰি ধৰকচোন ক'ৰবাত যাব লগা থাকিল আপুনি আঞ্জাও কুটি আছে কচু কচু কিবা কানি কুটি আছে হাতত চেক লাগিল সেংকেতো যাব নোৱাৰে গতিকে পট কৰি টেঙা বৰঠেকৰে টেঙা হওক বা এই টেঙা থাকিলে এই টেঙা যি থাকে টেঙা আঞ্জাতীয় বস্তু এবিধ ধুই দিব লগে লগে ধুনীয়া পৰিষ্কাৰ হৈ যাব আঠ চৰিয়া কচু এইখিনি হ'ল ডাউমিনি হৈ গ'ল কচু এক চৰিদাৰ চৰিদাটো দি এক চৰিদাৰ আছিল সকলো বস্তু কমি যায় না কমি গ'লে আৰু অলপ হৈ যায় কাৰণ মানুহ বেছি নাই তাৰমানে দুজন বা তিনিজন হৈ গ'ল এতিয়া মই চুইচ বন্ধ কৰি থৈ এতিয়া চব জ্বলাখ্যান এই জ্বালাটোৰ আঠান নিদিলো ইতাতে জ্বালা এই কদী জ্বলা দি এই বট দি মুগৰ দালিখিনি বুটটো সাজি দিলোঁ মই সাজিব আছে আৰু এই পন্তা পাতিছো দালি ভটছো মুগৰ দালি পটল আলু ভেটিছো কচু ৰান্ধিছো আৰু কৰ্দে জ্বলা নিমখ দাল ভাত আজি